বাইদেউ আমাক কয়, শিখা মজুমদারে কয় যে আমি ভুকি থাকো। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো নিশ্চয় ভালেই আছে। আৰু ভিডিঅ'টো মানে একদমেই মানে দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ। এতিয়া গধূলি হ'ব হ'ল, 4টা বাজি গ'ল, 4:30 হ'লেই এতিয়ালৈকে। আৰু আলহী আহিছে মানে আমাৰ হ'লে, বিশেষকৈ আলহী আহিছে, সেইকাৰণে মানে ভিডিঅ'টো ষ্টাৰ্ট কৰিবলগীয়া হ'ল। আৰু কোন আলহী আহিছে আপোনালোকে এতিয়া ভিডিঅ'টো চাই থাকিলে গম পাব, সকলোখিনি দেখুৱাম। আচলতে পাখি ৰাজবংশী মাক আহিছে, জনপ্ৰিয় ইউটিউবাৰ পাখি ৰাজবংশী মাক, আৰু আহিছিলে নাজিয়া অগ্নিনাম মন্দিৰভাগলৈ, আৰু আমাৰ ঘৰত সোমাই যাম বুলি ক'লে। তাকে ৰাস্তালৈ ওলাই গ'লোঁ, ৰাস্তাৰ পৰা লৈ আহিলোঁগৈ। এতিয়া বহিছে, চাহ এটা দিবলৈ মানে যো জা চলি আছে, গতিকে দেখুৱাই আছোঁ আপোনালোকক, চাই থাকিব এইখন। এতিয়া বৰ্তমান গধূলিয়ে হ'ব হ'ল আৰু বলক দেখুৱাই আছোঁ আপোনালোকক। সি আপোনালোকক বোলো কৈছিল নহয় কোন আহিছে বোলো দেখুৱাম। এয়া হৈছে চিনি পাইছে চিনাকি, চিনাকি দিয়া ইমান মানে প্ৰয়োজন নাই বুলি ভাবোঁ। তেওঁক কৈ দিছোঁ পাখি ৰাজবংশী মাক বুলিয়ে কৈছে, তেতিয়া বেছিকৈ চিনি পাব। এইপিনে কল্পনা বাইদেউ, তাৰপিছত এইপিনে খুৰা আহিলে লগত, এয়া খুৰা, আৰু এইপিনে শংকৰজ্যোতি, শংকৰজ্যোতি ন, শংকৰজ্যোতি দা আহিছে। এয়া ধুনীয়াকৈ বহিছে। এতিয়া চাহ এটা মানে দিয়া নাই, আৰু চাহ এটা খুৱাব লাগিব। আচ্ছা কেনেকুৱা লাগিছে আচলতে মানে কি? মাথাটো বিষাই আহিছে মানে দেই, এতিয়া তোমালোকৰ ইয়াত চাহ একাপ খাওঁতেহে ভাল লাগিব। মই প্ৰথমতে কৈছোঁ, যিহেতুকে তুমিও বনাই আছিলা ভিডিঅ' ন, সকলোখিনিতো গম পাইছে ৰাইজসকলে। এতিয়া আহিছিলোঁ, তেখেতে যিহেতুকে আমাক প্ৰত্যাহ্বান জনাইছিলে, মন্দিৰ ভাগলৈ আহক, নিজেই চাই যাওকহি, আৰু যি কথা ক'বলগীয়া আছে মোৰ লগত মুখামুখিকৈ কৰক। গতিকে আহিলোঁ, তাতে সোমালোঁ, তেওঁক খবৰো দিলোঁ বাৰু, কিন্তু বহুত সময় বহিলোঁ, মানে 5টালৈকে বহিলোঁ, কিন্তু তেওঁ আমাৰ লগত মুখামুখিকৈ এষাৰো কথা নক'লে, বা অহাটো বাদেই দিয়া, মানে দেখাই নাপালোঁ তেওঁক। অঁ আপোনালোকক কোৱাই হোৱা নাই নহয়, মানে বাইদেউহঁত গৈছিলে অগ্নিনাম মন্দিৰ ভাগলৈ নাজিয়া, আৰু তালৈ যিহেতু আহিবই মোকো লগ ধৰিছিলে, মই বাৰু যাব নোৱাৰিলোঁ কিবা এটা কাৰণে। তাৰপৰা আমাৰ ঘৰত এতিয়া সোমাইছে ধুনীয়াকৈ। আচলতে কি হ'ল, বাইদেউ গৈছিলে, বাইদেউ গৈছিলে, খুৰাই গোটেই তিনিজনে আহিছিলে, কিন্তু তেওঁলোকে যিমানে যি হ'লেও মা দেখা দিব লাগে, হয়নে? যিহেতু ব্যক্তিগত মন্দিৰ, ব্যক্তিগত মন্দিৰ বুলিয়ে কৈ থাকে, গতিকে ব্যক্তিগত মন্দিৰ হিচাপে মা দেখা দিয়াটো তেওঁলোকৰ দায়িত্ব বুলি মই ভাবোঁ। অঁ ৰাজহুৱা হ'লে, চৰকাৰী হ'লে সেইটো আমাৰ ক'বলগীয়া একো নাই, কিন্তু এইটো ক্ষেত্ৰত আচলতে বেয়া লাগে, হয়নে? মানুহক খবৰ দিছোঁ যে আমি নগাঁৱৰ পৰা কল্পনা ৰাজবংশীয়া ভায়েক আহিছে বুলি ক'ব, তাৰপিছত তেখেতক খবৰ দিলেগৈ, খবৰ দিয়া উত্তৰটো আধা ঘণ্টাৰ পাছত আহিছে তেওঁ। উত্তৰটো দিছিলে নহয় নহয়, যোনজনক পঠাইছিলোঁ মানে আমি আহিছোঁ বুলি খবৰ দিছিলোঁ, তেখেতে মানে আমাক ক'লে বোলে আপোনালোকক তাতে যাব দিছে মন্দিৰত, তেনেকৈ বুলি ক'লে নেকি ন? অঁ, তাৰপিছত আমি গ'লোঁ মন্দিৰৰ ভিতৰত সোমাই, তাৰপিছত তাত যেনেকৈ অক্ষমন্ত্ৰী আছে যে তাত, তাতে আমি তেল ঢালিলোঁ, ধূপ জ্বলাবলৈকো বন্ধ হৈ গ'ল, তাত ধূপ জ্বলাব নিদিয়ে। তাৰপিছতে সেৱা সৎকাৰ কৰিলোঁ, কৰি পেলাই আমি বহুত সময় বহিলোঁ, আৰু ভাইটিয়েতো একে গোটেই মন্দিৰ গোটেই চাৰিওপাহ ঘূৰিও আহিলে ন, গোটেইখিনি ঘূৰি কৰি আহিছে, কাৰণ ভাইটিক সকলোৱে চিনিয়ে পাইছে ন, যিহেতুকে এই ঘটনাটোৰ লগত আমি ওতঃপ্ৰোতভাৱে জড়িত। তাৰপিছতে সকলোৱে চিনি পাই পেলাই আমাক এষাৰো মাত নামাতিলে আমি কিমান সময় বহি থাকিম, যিহেতুকে আমি নগাঁৱৰ পৰা গৈছোঁ। আপোনালোক কেইটা বজাত পালে? 2টা বজাত পালেগৈ নেকি? তাত 1:30 বজাত পাইছিলোঁ, 1:30 বজাত আছে। অঁ, 1:30 বজাৰ পৰা আমি 5টালৈকে থাকিলোঁ। মানুহ আছিলে নাই তেতিয়া? মাতটো মানে মা দেখা দিব লাগে, মই মানে মোৰ পিনৰ পৰা কৈছোঁ, মা দেখা দিলে ভাল লাগে। বাকী কাইলৈ মোৰ চেনেলত সকলোখিনি দেখাম, ভিডিঅ' বনাই আনিছোঁ। চেনেলটোৰ নামটোতো জানেই, কল্পনা দিকু ব্লগ বুলি আছে, হয়নে? গতিকে আৰু তোমাৰ যোনসকল ছাবস্ক্ৰাইবাৰ, তেখেতসকলকো কৈছোঁ ভিডিঅ'টো চাব সম্পূৰ্ণ। ভক্তক আমি আহিবলৈ হাত নিদিওঁ, মন্দিৰ দৰ্শন কৰিবলৈ আমি হাত নিদিওঁ, কথা এটা ভক্তই নিজে বুজি পাইছে, বুজি পোৱাৰ কাৰণে আজি মন্দিৰৰ মানুহ নাই, যিটো হৈছেগৈ সেইটো ভক্তই নিজে বুজি পাইছে। আপুনি কি দেখি আহিলে সেইটো কওক? দেখি আহিলোঁ মানে তেনেকুৱা মানে কি আৰু, আগৰ নিচিনা, আগৰ যিটো তেখেতে ভিডিঅ'ত যিখিনি দেখাই থাকে, তো সেই ইমানখিনি তাত মানুহ নাই, আৰু আগফালৰ দোকানখিনি যিখিনি ভাঙিছিলে সেইখিনি ক'লে নাই, পাৰ্মানেণ্ট যিখিনি দোকান সেই দোকানখিনিহে ভাঙিছে। এতিয়া দোকানখিনি নাই নেকি? দোকানখিনি পাৰ্মানেণ্ট দোকানখিনি যিখিনি খুটি পুতি পেলাই বনাইছিলে সেইখিনি ভাঙি দিলে, কিন্তু এনেই টেবুল চকী পাৰি আছে, কিন্তু তেওঁলোকৰ বিক্ৰী বাৰ্তা নাই। এগৰাকী আহি পেলাই ক'লে যে যাত্ৰাই কৰিব পৰা নাই তেওঁ। দোকানৰ মানে আপোনালোকে ভাষ্য লৈছিলে? আৰু এবাৰ কথা কওঁ, দোকানৰ ভাষ্য ল'বলৈ যাওঁতে তেওঁলোকে ভয় কৰিছে,
কি বুলি কৈছে জানানে কৈছে ভিডিও কইলে দেখিব আমাক কিবা কব আহকছন হোটেলৰ পিছফালে ভিতৰ হোটেলৰ ভিতৰলে মাতিনি আমাক মানে কথা পাতিছে ফটো উঠিছে মানে ভয় কৰিছে মই এটা কথা কও তেওঁলোকক পুৰা ডমিনেট কৰি ৰাখিছে আমাক সম্পূৰ্ণ কৈছে আৰু সকলো উলাই হবলৈ বিচাৰিছিল কথা কবলৈ কিন্তু কি জানি তেওঁলোকৰ দোকানখন বন্ধ কৰিয়ে তেওঁলোকৰ মানে হাত বহুত ডাঙৰ কৈছে বাইদেউ আমাৰ নিচিনা দুখীয়া মানুহ ভাতকেইটাও যাব যদি কিবা এটা কওঁ আৰু মোক তেনেকুৱা লাগে কৈছে গতিকে সেয়াই বহুত বেয়া লাগিছে এনেকুৱা কি আৰু মানুহ সকলো সমান হয়নে নহয় গতিকে সকলো সমান সকলোৰে অধিকাৰ আছে কিবা এষাৰ হ'লেও তেওঁলোকে মুকলি মোৱাকে এতিয়া ক'বও নোৱাৰা হ'ল আমাৰ আগত সেইখিনিকে ক'লো গতিকে ৰাইজে যিটো ভাল দেখে আৰু বেলিটো ডাঙৰে বেছিদিন থাকি ৰাখিব নোৱাৰে নহয় তেনেকুৱাই হৈছে এতিয়া আচলতে চাওক আমি এতিয়া মন্দিৰ ভাগক আমি বা অগ্নিনাথ বাবাক আমি অবিশ্বাস কৰা নাই বাবাক বিশ্বাস কৰোঁ কিন্তু মই সেইদিনা গৈ মেলি যিখিনি আচলতে তাত দেখিলোঁ দেই মই নিজেতো গৈছোঁ নিজে গৈ মেলি দেখিলোঁগৈ তেওঁলোকৰ মানে কৰ্মকৰ্তাখিনি মানে যিখিনি পৰিচালনা অকণমান কৰি থাকে তেখেতো আচলতে অকণমান আজিকালি গৰ্বৰ নিচিনা ভাৱ এটা হৈছে সেইকেইটা বাইদেউ এটা ভিডিঅ'ত মই পালোঁ তেওঁ ত্ৰিশূল ৰঙাওঁ বুলি কৈছে মই আজিকালি ত্ৰিশূল দি এইটো আশীৰ্বাদ নিদিওঁ আজি মই ত্ৰিশূল নিমালি আৰু ত্ৰিশূল দি থকা মই দেখিছোঁ ত্ৰিশূল বহুত লগাই পেলাই আশীৰ্বাদ দি থকা মুঠতে মই এটাই ক'ম হৈ আছে বাইদেউকো ধৰি লওক বাইদেউ বাইদেউ গৈছে বাইদেউসকল গৈছিলে তালৈ কিন্তু ময়ো বেয়া পাইছোঁ কাৰণ ব্যক্তিগত মন্দিৰ হিচাপে তাত কিন্তু মা দেখা দিয়াটো তেওঁলোকৰ দায়িত্ব বুলি দায়িত্ব এটা আছিলে তেওঁলোকৰ কাৰণ যিহেতু নগাঁৱৰ পৰা আহিছে হয়নে আৰু আহিম বুলি মই আজি এসপ্তাহৰ আগৰ পৰা কৈ আছোঁ আজি যিহেতু আমাক যিহেতুকে মাতিছে আমি সেইকাৰণে আহিছোঁ কিন্তু সেইটো আপোনালোকে কমেণ্টত কমেণ্টকৈ জনাব কাৰণ আপোনালোকে বাবাক বিশ্বাস কৰি নকৰিবলৈও কোৱা নাই বাবাক বিশ্বাস কৰক কিন্তু যিখিনি আচলতে তাৰ মানুহখিনিয়ে যিখিনি আচলতে আদৰ সম্ভাষণ আলহী এজন গ'লে অতিথি এজন গ'লে কৰিব লাগে সেইটো কিন্তু বাইদেউসকলে পাই নাহিলে মানে সেইটোৱে মনত দুখ কৰিছে এতিয়া মানে এটাই কথা কি জানানে বহুতে কৈ থাকে এনেকৈ কৈ থকাতকৈ আপুনি নিজে গৈ চাই আহিবগৈ নিজে গৈ চাই আহিব সেইটো কাৰণে আহিছিলে সেইকাৰণে আহিছোঁ গতিকে নিজে গৈ চালোঁ যিখিনি পালোঁ সেইখিনিতো মই ৰাইজৰ মাজলৈ দাঙি ধৰিবই লাগিব সেইখিনিকে ক'লোঁ বাকী আপোনালোকে চালে শিখা মজুমদাৰ অগ্নিনা মন্দিৰত ভক্তক কেনেকৈ ভিতৰত ৰাখি পেলাই ভক্তি কৰায় আপুনি আমাৰ কাইলৈ ভক্তক কেনেকৈ বন্দী কৰি ৰাখিছে আপোনালোকক সুন্দৰকৈ দেখাম মই চাহ একাপ যোগাৰ কৰিলোঁ খালি আৰু এই পিঠা মানুহে বনাইছে দেই পিঠা বনাই দিছে ঘপককৈ অহা নিচিনা হ'ল এতিয়া এদিন বাৰু ভালকৈ ভাত সাঁজ খাব লাগিব আহিব আৰু হেৰি ন আপোনালোক ধৰি লওক এইপিনে আহি থাকে হেৰিয়া হ'লে শশাংক হ'লে আহি থাকে লোৱা দেই মানে সুদামুখে পঠিওৱা হৈছে আৰু ভাল লাগিলে দেই লগ পাই ভাল লাগিলে ধুনীয়া ভাল ভাল ভিডিঅ' বনায় গতিকে শুভেচ্ছা থাকিলে ভালকে আগুৱাই যোৱা আলহী বিদায় ভিডিঅ'টো ইমানেই আছিলে মানে পটককৈ বনাই দিলোঁ আৰু ভিডিঅ' এটা বহুত দিন ব্লগ দিয়াও নাই আৰু এনেকৈয়ে মানে আলহী পটককৈ আহিলে তেওঁলোকে আগতে মানে যদি ক'লেহেঁতেন তেতিয়া কিবাকিবি ভালকৈ খুৱাই মেলি পঠাব পাৰিলোঁহেঁতেন কিন্তু আৰু এতিয়া পটককৈ অহা নিচিনা হ'ল সেই গতিকে চাহ তাহ বনাই এনেকৈ আৰু খুৱাই মেলি দিলোঁ কাৰণ ভাল লাগিলে লগ পাই সঁচাকৈ অহাৰ কাৰণে বহুত ভাল লাগিলে বা যি কি নহওক ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ কেনেকুৱা পালে জনাব কমেণ্টত কমেণ্ট কৰি যদি ভাল পালে ভিডিঅ'টো পুনৰ কৈছোঁ লাইক কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'টো চেনেলটো এটা ছাবস্ক্ৰাইবো পাৰিলে কৰি দিব তেতিয়াহ'লে বাই বাই